চৌব্বিশৰ নিৰ্বাচনৰ দিন ঘোষণা কৰিবলৈ এতিয়াও বাকী। তাৰ আগতেই জ্যোতিষে প্ৰকাশ কৰিলে সম্ভাৱ্য ফলাফল। আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ জয় নিশ্চিত। তৃতীয়বাৰলৈ পুনৰবাৰ নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব। আনহাতে মহাজোঁট বন্ধনত আউল লাগিব। ৰাহুল গান্ধী আৰু অৰবিন্দ কেজৰিৱালৰ দুৰ্যোগ নামিব। এই দাবী তেজপুৰৰ এগৰাকী জ্যোতিষীৰ। তেজপুৰৰ যুৱ জ্যোতিষী দিব্যজ্যোতি শইকীয়াই শেহতীয়াকৈ ভাৰতবৰ্ষৰ ৰাশি চক্ৰ গণনা কৰি দাবী কৰিছে কেইবাটাও ভৱিষ্যৎবাণী। জ্যোতিষীৰ মতে সংঘাত সংঘৰ্ষৰ মাজেৰে বিজেপি জয়ী হৈ নৰেন্দ্ৰ মোদী পুনৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব। তাৰ কাৰণ হৈছে তেওঁৰ ৰাশিত ৰচক যোগ, কেশৰী যোগ, মহাপৰাক্ৰমী যোগ আৰু বুধাদিত্য যোগ। এই চাৰি যুগৰ সম্বন্ধ ঘটাত তেওঁ তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হোৱাটো নিশ্চিত। নৰেন্দ্ৰ মোদীৰ দশমত শনি শুক্ৰ থাকি তৃতীয় পতি আৰু দশম পতি লগত দশমত থকাৰ কাৰণে ভাৰতবৰ্ষৰ যি মানে মহাজোঁট বন্ধন হৈছে সেই মহাজোঁট বন্ধন আউল লাগিব, মানে বিজেপিৰ জয় নিশ্চিত হ'ব। নৰেন্দ্ৰ মোদী ৰাখি চতুৰ্থ স্থানত মংগলধনী আহিব। তেওঁ মানে অপ্ৰত্যাশিত, মানে সিংহৰ দৰে মানে বহুত সমস্যাৰ মাজেৰে সিংহৰ দৰে পৰাক্ৰম অটুট ৰাখিব তেওঁ নিজৰ পথ প্ৰশস্ত কৰি পুনৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব। আনহাতে যদি ৰাহুল গান্ধীৰ ৰাশি চক্ৰ চোৱা হয় তেন্তে বৃশ্চিক ৰাশি মকৰ লগ্ন হৈ চতুৰ্থ নিজ হৈ দশমত বক্ৰীগুৰুক দৃষ্টি দিয়াত বিৰোধীৰ গতিবিধিয়ে সামাজিক কৰ্মত বাধা বিঘিনি আনিব আৰু ৰাহুল গান্ধীৰ কেম দ্ৰুম যোগে জীৱনৰ দুৰ্দশাই লগ নিদিব। যেতিয়ালৈকে ৰাহুল গান্ধীয়ে বিবাহত নবহে তেতিয়ালৈকে ৰাজনৈতিক কেৰিয়াৰ স্থিতিপূৰ্ণ প্ৰতিষ্ঠা নহ'ব বুলিও উল্লেখ কৰা হৈছে। তেওঁ ৰাশি চক্ৰত বৃশ্চিক ৰাশি উনৰ নক্ষত্ৰ লগ্ন হৈছে মকৰ। তেওঁ লগ্নপতি চতুৰ্থত শনি নিজ হৈ পেলাই দশমত গুৰু বক্ৰী হৈ দৃষ্টি দিয়াত আৰু তেওঁৰ সপ্তমপতি নিচ হৈ আছে, যিটো কাৰণে তেওঁ মানে কি দুৰ্যোগ দুৰ্বিপাক তেওঁ লগ্ন এৰিব। তেওঁ যি কৰ্ম কৰিব সেই কৰ্মত এক্সেঞ্জ হৈ যাব, সেইটো শনি দৃষ্টি পৰি আছে। ৰাহুল গান্ধীৰ যদি ৰাজনৈতিক কেৰিয়াৰ যদি প্ৰশস্ত হ'ব বিচাৰে তেতিয়াহ'লে তেওঁ বিয়াই এটা টাৰ্ণিং পইণ্ট। একেদৰে অৰবিন্দ কেজৰিৱালৰ ৰাশি চক্ৰ মতে বৰ্তমান গুৰু চণ্ডাল যুগ চলি থকাত কোৰ্ট কাছাৰীৰ যুগ, মানসিক চাপ, টোপনি কম, অৰ্থনাশৰ যুগ চলি আছে। কেজৰিৱালৰ বৰ্তমান চলিছে গুৰু চণ্ডাল যুগ। এই গুৰু চণ্ডাল যুগত তেওঁ এই কোৰ্ট কাছাৰী যে ফাঁচি আছে, মানে তেওঁ যাব লগা হৈছে বা চমন আহি আছে, কাৰণটো হৈছে তেওঁৰ গুৰু চণ্ডাল যুগ চলি আছে। ভাগ্য ষষ্ঠপতি আৰু সপ্তমপতি শনি নৱমত চন্দ্ৰ যুক্ত হৈ পেলাই নিশ্চয় আছে আৰু নৱমপতি দ্বাদশত মংগল যুক্ত হৈ পেলাই নিশ্চয় আছে। সেইটো অংগৰাগ যুগ বুলি কয় আৰু তেওঁ কুলিক বা কক্ৰ কাল সভাযোগ, সেই তেওঁ গোটেইখিনিত বিষধৰ এটা সৃষ্টি কৰিছে, বিষধৰ কাল সভাযোগৰ সৃষ্টি হৈছে, যিটো কাৰণে তেওঁ নিজৰ নিজে কুঠাৰ মাৰিব। আগন্তুক 2025 চনৰ জুনৰ পৰা কেজৰিৱালৰ শনিৰ চাৰে সাতি চলিব, সেয়েহে 2025 চনৰ পৰা 2030 চনলৈকে ৰাজনীতি এৰি সন্যাস লোৱাৰ যোগে দেখা দিছে। আকৌ যদি চোৱা যায় তেন্তে কেজৰিৱালৰ আগন্তুক মে' মাহৰ পৰা শনিৰ দশা চলিব। শনি নিজ হৈ শনি দশা আৰম্ভ হোৱাৰ লগে লগে দুৰ্যোগ দুৰ্বিপাক আৰম্ভ হ'ব। অৰবিন্দ কেজৰিৱালৰ 2025 চনৰ আপোনাৰ জুনৰ পৰা 32 চনলৈকে তেওঁ চলিব চাৰে সাতি। এই সময়ছোৱাত তেওঁ 2025ৰ পৰা 30ৰ ভিতৰত তেওঁ ৰাজনৈতিক পদৰ পৰা মানে আঁতৰি পেলাই তেওঁ ৰাজনীতিৰ পৰা আঁতৰি পেলাই সন্যাস লোৱাৰ যোগ আছে। অৱশ্যে জ্যোতিষে কৰা দাবী বহু সময়ত ফলিয়ায়, বহু সময়ত একো নফলিয়ায়। তেজপুৰৰ পৰা হেমন্ত নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।